সপোনৰ পৃথিৱীখন ধুনীয়া হয় আৰু সপোনৰ পৃথিৱীখন ভয়ানকো হয়। লগতে এনেকুৱা কিছুমান সপোন আছে যিবোৰ সপোন আপুনি কাৰো সৈতে শ্বেয়াৰ কৰিব নোৱাৰে। এনেকুৱা 5টা সপোন আছে যিকেইটা সপোনৰ কথা আপুনি ফুলতেও কাৰো সৈতে শ্বেয়াৰ নকৰিব। যদি আপুনি সপোনকেইটাৰ বিষয়ে কাৰোবাক কয় তেনেহ'লে আপুনি সেই সপোনৰ ফল নাপাব আৰু কোটিপতি হোৱাৰ আগতে আপোনাৰ সপোন ভাঙি যাব। সেইবাবে ইয়াত কোৱা সপোনকেইটা যদি আপুনি দেখা পায় তেনেহ'লে ফুলতেও কাৰো সৈতে শ্বেয়াৰ নকৰিব আৰু সেই সপোনকেইটাৰ কথা সদায় গুপ্ত ৰাখিব। তেনেহ'লে আহক জানি লওঁ সেই সপোনকেইটাৰ বিষয়ে। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আপোনালোকক আপোনাৰ আপোন চেনেল আসামিস এষ্ট্ৰলজিলৈ। ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰি দিব। আহক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। এই 5টা সপোন আপুনি সদায় গুপ্ত ৰাখিব লাগিব। যদি কেতিয়াবা আপুনি কাৰোবাৰ আগতে সপোনৰ কথা কৈ দিয়ে তেনেহ'লে আপোনাৰ সপোন ভাঙি যাব। সপোন কেতিয়াবা ইমান ভয়ানক দেখা যায় যে আমি আন্দাজ কৰিব নোৱাৰোঁ আৰু এই সপোনে যে আমাৰ বাবে ইমান প্ৰয়োজন আমি বুজিয়েই নাপাওঁ। শাস্ত্ৰত কোৱা হৈছে যে যি ব্যক্তিৰ ওপৰত মা লক্ষ্মীৰ কৃপা পৰে তেওঁক ৰজা হোৱাত কোনেও বাধা দিব নোৱাৰে। 1 নম্বৰ সপোন হ'ল সপোনত ভগৱান দেখিলে। যি ব্যক্তিয়ে সপোনত ভগৱানক দেখা পায় আৰু তেওঁলোকে এইটো গুপ্ত নাৰাখে, সকলোৰে আগত কৈ দিয়ে সপোনৰ কথা, এই সপোনটো যদি আপুনি কেতিয়াবা দেখা পায় তেনেহ'লে এইটো গুপ্ত ৰাখিব, কাৰো আগত নক'ব, নহ'লে আপুনি বেয়া ফলে প্ৰাপ্তি কৰিব। শাস্ত্ৰ অনুসৰি দিব্য শক্তি তেওঁৰ ওচৰতে আহে যিজন ভগৱানৰ প্ৰিয় হয়, যাৰ অন্তৰখন কোমল আৰু যিয়ে ধনবান হোৱাৰ সময় আহি গৈছে। দিব্য শক্তিৰ সপোন দেখিলে কাৰো আগত নক'ব, সদায় গুপ্ত ৰাখিব, কাৰণ এইটো ধনী হোৱাৰ সংকেত হয়। ভগৱান আপোনাৰ সপোনত অহাৰ কাৰণ হ'ল তেওঁ আপোনাক সুখী দেখিব বিচাৰিছে, কাৰণ আপুনি এজন সঁচা হৃদয়ৰ ব্যক্তি হয়। 2 নম্বৰ সপোন হ'ল সপোনত ফুলনি সেউজীয়া গছ গছনি দেখিলে। যি ব্যক্তিয়ে এনেকুৱা ধৰণৰ সপোন দেখে তেওঁ জানি লওক যে তেওঁৰ ব্যৱসায় নাইবা চাকৰিত উন্নতিৰ সময় আহি পাইছে। ঘৰত অধিক মাত্ৰাত সুখ সমৃদ্ধি হোৱাৰ সংকেত এই সপোনে দিয়ে। এনেকুৱা সপোনে বুজায় ধনৰ দেৱী মা লক্ষ্মী আপোনাৰ প্ৰতি বহুত সন্তুষ্ট হৈছে, আপোনাৰ জীৱন ৰয়িং হোৱাৰ দিশে আগবাঢ়ি গৈছে। এই সপোনৰ দ্বাৰা আপুনি যিকোনো শুভ সংবাদ পোৱাৰ সংকেত পোৱা যায় আৰু এইবাবেই এনেধৰণৰ সপোন সদায় গুপ্তভাৱে ৰাখিব লাগে। 3 নম্বৰ সপোন হ'ল সপোনত গংগা নদীৰ ঢৌ দেখিলে। সপোনত গংগা নদী বৈ থকা দেখিলে বহুত শুভ মানা হয়। এনেকুৱা সপোন যদি আপুনি দেখা পায় তেনেহ'লে আপুনি সুখী হোৱাৰ প্ৰয়োজন। আপুনি বুজিব লাগিব এই সপোনৰ ফলত আপোনাৰ ঘৰলৈ সুশান্তি ঘূৰি আহিছে আৰু এনেকুৱা সপোনৰ কথা ভুলতেও কাকো নক'ব, এনেকুৱা সপোনে পাপ বিনাশ কৰে। লগতে এই সপোনে ধন প্ৰাপ্তিৰ ইংগিত দিয়ে। 4 নম্বৰ সপোন সপোনত মা লক্ষ্মীক দেখিলে। এনেকুৱা সপোন বহুত ভাগ্যৱানজনে দেখা পায়। এনেকুৱা সপোন দেখিলে ফুলতেও একেবাৰে নিজৰ পৰিয়ালৰ মানুহকো নজনাব, কিয়নো এতিয়া আৰু আপোনাৰ বেয়া দিনবোৰ নাথাকে, লাহে লাহে আপোনাৰ ভাল দিন আহিব, সকলো ফালৰ পৰা টকা পইচা আহিব। মা লক্ষ্মী সকলোৰে সপোনত নাহে, সেয়ে কাৰো আগত এইটো সপোনৰ বিষয়ে নক'ব। 5 নম্বৰ সপোন সপোনত মা দেউতাই পানী খুৱাই থকা দেখিলে। এনেকুৱা সপোন দেখিলে আপুনি বুজিব লাগিব যে অতি সোনকালে আপুনি সফলতা প্ৰাপ্তি কৰিব। এনেকুৱা সপোন ঈশ্বৰৰ আশীৰ্বাদ বুলি কোৱা হয়। এনেকুৱা ব্যক্তিয়ে যিকোনো ক্ষেত্ৰতে সফলতা প্ৰাপ্তি কৰে, আপোনাৰ সকলো কামেই ঠিকমতে হৈ যাব। কিন্তু এই সপোনৰ কথা সদায় গুপ্ত ৰাখিব, কাকো নক'ব। যিবোৰ কাম আধৰুৱা হৈছে সেই কামবোৰ সম্পূৰ্ণ হ'ব, আপুনি সফল হোৱাত কোনো বাধা দিব নোৱাৰে। বন্ধুসকল, এনেকুৱা জ্ঞানবৰ্ধক ভিডিঅ' পাই আগলৈ পাই থাকিবলৈ আমাৰ চেনেলটো আজিয়ে ছাবস্ক্ৰাইব কৰি দিব আৰু এজন ব্যক্তিলৈ হ'লেও ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব। নমস্কাৰ।